যিমান আমি আশা কৰিছিলোঁ সিমান পোৱা নাই, তথাপি প্ৰমোদ বৰৰ পত্নী হিচাপত তেওঁ যিহেতু দুইখন আসনতে জয়লাভ কৰিছে, মই তাৰ কাৰণে বিৰাট সুখী। আৰু গৈবাৰীৰ ৰাইজ আৰু মই কক্লাবাৰীৰ ৰাইজক মোৰ ফালৰ পৰা ধন্যবাদ জনাওঁ। আজি বিশেষ ব্যস্ততাৰ কাৰণে তেখেতে আহি ইয়াত উপস্থিত হ'ব পাৰে, আনকি তেখেতৰ চাৰ্টিফিকেটখন তেখেতে নিজে ল'বলৈ আহিব সময় পোৱা নাই, হয় এই ক্ষেত্ৰত কি ক'ব আপুনি? আচলতে তেওঁ এটা ইয়াৰ ৰাইজৰ ওপৰত পুৰা বিশ্বাস আছিল, সেইকাৰণে তেওঁ ইয়াৰ ৰাইজৰ ওপৰতে নিজৰ সমষ্টিটো এৰি দি আমাৰ যিবিলাক সতীৰ্থ আছে তেওঁলোকৰ হাততে এৰি দি তেওঁ বিভিন্ন জেগাত ঘূৰি আছে। গতিকে যিহেতু তেওঁ দলৰ সভাপতি, গতিকে নিজৰ জেগাটো চবৰে হাততে দি পেলাই নিজে ঘূৰি আছে। সময় পোৱা নাই, কিন্তু এনেকুৱা নহয় যে ই ৰেছপনচিবলো নহয়, তেওঁ তেওঁৰ কামখিনি কৰি আছে। মইতো হেপ্পীয়ে, হেপ্পী হ'মেই অবভিয়াছলি। আপুনি প্ৰমোদ বড়ো এগৰাকী যোগ্য পত্নী হিচাপে তেখেতে যি পৰিৱৰ্তন বিচাৰিছিল, এই ক্ষেত্ৰত আপুনি কি সহায় কৰিব কি ক'ব? আচলতে মই যোগ্য হয়নে নহয় সেই কথাটো মই নাজানো, কিন্তু যি বিটিআৰবাসীৰ যি পৰিৱৰ্তনৰ যাত্ৰা, এয়া আচলতে সমাজ নিৰ্মাণৰ প্ৰথম ষ্টেপ বুলি মই ভাবোঁ। আৰু ইয়াত মই সম্পূৰ্ণ সহযোগী, মোৰ লগতে বহুত আছে যোনে প্ৰমোদ বড়োৰ হাতখন মুঠিটো টাইট কৰাত সহায় কৰি আছে। ধন্যবাদ।